राज्य पुनः लकडाउन सम्भावना परिस्थिति अवनति हमें 31 अगस्तर पीछे पुनः दिया हम पे लकडाउन स्पष्ट मंत्य कर राज्य मुख्य सचिव कुमार संजय कृष्ण और संजय कृष्ण यह मुहूर्त आम पुनपटी सम्प्रसारण आए राज्यवास मानि चला ना कोविड नीति नियम परिधान करा ना मास्क और जार फल एवं जटिल राज्य कोविड परिस्थिति राज्य प्रतिदिन मृत्यु छतक लोक और आज आठ जनक लोकर मृत्यु हल जो आक्रांत संख्या नकमे सरकार पुनः लकडाउन घोषणा कर बाध्य हम मास्क परिधान नकरासकलर विरुद्धे अधिक कठोर हर घोषणा करिसे मुख्य सचिवे मास्क निपिंधिले एबार भरिब लागिब 1000 टकार जरिमाना और आमार लगत एई मुहूर्त राज्य मुख्य सचिव कुमार संजय कृष्ण पुनपटिया सम्प्रसारण आछे मुख्य सचिव डांगरी आपनाक स्वागतम जानाइछो राज्य 1 लाख कोविड रोगी हर जी उपक्रम से 1 लाखर संख्या चुबले उपक्रम से इतिम्य 98,000 संख्या अतिक्रम कर दिन भर 1 लाखर संख्या चुब राज्य कोविड आक्रांत संख्य गति के 31 तारिख जी आम लकडाउन शेष हम सोशल डिस्टेंसिंग आम ना देखी मुखा बहुते पिंधा ना आम देखी सतर्कता ना आम देखी 31 तारिखर पीछे पूर्ण सम्भावना आज राज्य लकडाउन पूर्ण लकडाउन ना मैं तैने कब नुखोज मैं कितनी जी क्या कैसे सम्पूर्ण सत्य कथ कैसे मैं कई जगह गई बेलतला बजार फांसी बजार पल्टन बजार इनको ठाई मैं चाई मानुे मास्क एकदम निपिधे कोबा मास्क पिंधिले डिंगित लगे थे ठुटरीत लगे थे दिए एने के नचल कारण एने जी मानु इन केयरलेस हम जाए तो राज्य अवस्था तो बेहद और सीट हवा तो आम निचार आम लकडाउन दिया निचार और आम संख्या बाढ़ निचार आपुनी जने के कैसे जो कबादिनों आम देखी डेली 7 जन 8 जन मानुर मृत्यु कासारत जो सप्ताह प्रत्येक डिस्ट्रिक्टते 6-7 जनक मानुर मृत्यु और ये मृत्युवक इनको आगते आम धारणा आज मानुर 60 बस 65 बस 70 बस ऊपर मानुर मृत्यु कितना हुआ ना आमार 40-45-50 बस डॉक्टरों मृत्यु एनेर बहुत धरण खबर आम आसे और आपुनी जो गोटे पृथ्वी हेरी तो चाय आपुनी देखिए जो आज इंडियात 68,000 केसेस ऑन एन एवरेज एवरी डे 68,000 केसेस आई आस रासियार निचिना देश मात्र 2000 केस चाइना 35 केस आई डेली विशेषको आपुनी जाने आज किसु माहर आगते आम इटाली की अवस्था हो देखी आज इटाली 200-300 केस आई डेली एवरेज डेली केसेस एबुर ठाईत एक हर मेन कारण तो इतना भैक्सिन कतो आरम्भ हुआ ना क्या भैक्सिन कतो पा ना क्या जद रासिया भैक्सिन दिया कथा तो ऊल्से কিন্তু এতিয়ালৈকে তো হোৱা নাই কিন্তু এইবোৰ ঠাইত এইটো কাৰণতে এইবিলাক কেচ কমি আহিলে যে মানুহে সজাগতা অৱলম্বন কৰিছে তেওঁলোকে মাস্ক পিন্ধিছে চেনিটাইজেশ্যনৰ যিটো গভৰ্ণমেণ্টৰ যিটো প্ৰটকল সেই প্ৰটকল মানি চলিছে কিন্তু আমাৰ ইয়াত মই দেখিছোঁ যে আমি কিবা কাৰণত ইমান কেয়াৰলেছ হৈ আহিছোঁ সেইটো হোৱাটো আমি নিবিচাৰোঁ আৰু তেনেকুৱা হ'লে প্ৰশাসনৰ ষ্ট্ৰং একচন ল'বলৈ বাধ্য হ'ব লাগিব আমি হোৱাটো নিবিচাৰোঁ আমি লকডাউন দিয়াটো নিবিচাৰোঁ বহুত ক্ষতি হয় মানুহৰ ইকনমিৰ ফালৰ পৰা আদি কৰি সকলো ফালৰ পৰা কিন্তু এনেকুৱা এটা পৰিস্থিতি লৈ ৰাইজে আমাক খেলিয়ে দিব নালাগে কুমাৰ সঞ্জয় কৃষ্ণ এতিয়া প্ৰশাসনৰ হৃদপিণ্ড ৰাজধানী চহৰখনত আমি দেখিছোঁ সৰ্বাধিক আক্ৰান্ত হৈছে কামৰূপ মেট্ৰত 25,000ৰ বেছি হৈছে আক্ৰান্তৰ সংখ্যা কিন্তু এই সময়ত দেখোন ৰাজ্যখনৰ প্ৰশাসনৰ হৃদপিণ্ড গুৱাহাটী মহানগৰ ৰাজধানী চহৰতে সমুখতে সৰ্বাধিক নিয়ম ভংগ চলি আছে সৰ্বাধিক কোভিডো ওলাইছে সৰ্বাধিক নিয়ম ভংগ ইয়াত আমি দেখিছোঁ সৰ্বাধিক ৰাজধানী চহৰত না সেইটো হয় সেইটো ভংগ কৰাটো কথাটোৱে আমি মই উল্লেখ কৰিছোঁ মই কৈছোঁ যে পুলিচে সকলো সময়তে সকলো পাৰ্চন সকলো মানুহৰ ওচৰলৈ গৈ মুখা নিপিন্ধাৰ কাৰণে ফাইন কৰা এইটো সম্ভৱ নহয় পুলিচৰ বহুত ধৰণৰ বেলেগ কাম থাকে আপুনি দেখিছে কিমান এজাৰ পুলিচ এতিয়া কৰোনাটো আক্ৰান্ত হৈ আহিছে তেওঁলোকৰ ৰিপ্লেচমেণ্ট আমি কৰি তেওঁলোকক কামত লয় এণ্ড অৰ্ডাৰ ডিউটিৰ পৰা আদি কৰি সকলো ধৰণৰ কামত তেওঁলোকক লগোৱা হৈছে কিন্তু ৰাইজৰ মাজত সজাগতাটো দৰকাৰ মানুহে নিজে বুজিব লাগিব সদায়তো আমি ফোর্স কৰি জোৰ জবৰদস্তি পুলিচৰ দ্বাৰা এনফোর্স কৰি পেলাই মাস্ক পিন্ধাই থকাটোতো কথা নহয় প্ৰত্যেকজন মানুহে নিজে ৰিয়েলাইজ কৰিব লাগিব সেই বস্তুটো কিয় আমাৰ ৰিয়েলাইজেশ্যনটো কিয় হোৱা নাই কিয় মই সেই কথাটো অকণমান দুঃখিত মই মানে মোৰ অকণমান মই ভাল পোৱা নাই কথাটো কিয় তেনেকুৱা হৈছে মানুহে কিয় বুজিবলৈ চেষ্টা নকৰে ইমান এনেকুৱা এটা ডাঙৰ বেমাৰৰ কথা আৰু আপুনি দেখিছে স্বাস্থ্য বিভাগে কিমান কষ্ট কৰি গোটেই ৰাজ্যখনতে কোভিড চেণ্টাৰৰ পৰা আদি কৰি সকলো ধৰণৰ সুবিধা কৰি আছে তেনেকুৱা অৱস্থাত ৰাজ্যৰ ফালৰ পৰা সমানে আমাক সজাগতাটোৰ প্ৰয়োজন ৰাজ্যও সম্পূৰ্ণৰূপে কোঅপাৰেট কৰিব লাগিব চাব লাগিব যাতে ৰাজ্যখনক এনেকুৱা এটা পৰিস্থিতিলৈ ঠেলি দিব নালাগে য'ত আমাৰ সংখ্যা ইমান বাঢ়ি যাব য'ত আমি মেনেজ কৰিবলৈ অসুবিধা হ'ব আমাৰ নহয় তেনেকুৱা
মুখ্য সচিব মহোদয় মোৰ শেষ প্ৰশ্নটো মোৰ এটা বিৰতিৰ সময় হৈছে শনিবাৰে বেংক আৰু চৰকাৰী কাৰ্যালয় খোলা থাকিব স্কুল কলেজ খোলাৰ সম্ভাৱনা এই মুহূৰ্তত হয়তো কম মই তথাপি জানিব বিচাৰিছোঁ কাইলৈ বেংক আৰু চৰকাৰী কাৰ্যালয় খোলা থাকিব স্কুল কলেজৰ কেতিয়া সম্ভাৱনা স্কুল কলেজৰ কথাটো আপুনি জানে আজি স্বাস্থ্যমন্ত্রী ডাঙৰিয়া এই এপইণ্টমেণ্টৰ ক্ষেত্ৰত কৈছে যে সকলোকে এক তাৰিখে এক ছেপ্টেম্বৰত তেওঁলোকৰ শিক্ষকসকলক স্কুললৈ আহিবলৈ কৈছে নতুন যিসকলে এপইণ্টমেণ্ট আছে তেওঁলোককো কৈছে আপোনালোকে এক তাৰিখে নতুন যিবিলাক স্কুল স্কুলত এপইণ্টমেণ্ট হৈছে তাত আহক কিন্তু ষ্টুডেণ্টৰ ক্ষেত্ৰত আমাৰ এতিয়াও ভাৰত চৰকাৰৰ পৰা যিটো প্ৰটকল আমি পাব লাগে আৰু আমাৰ ইয়াতো বিবেচনা কৰি থকা হৈছে আমাৰ এতিয়াও কোনো ধৰণৰ ডেট ফিক্স কৰা হোৱা নাই কাইলৈ বেংক আৰু চৰকাৰী কাৰ্যালয় খোলা থাকিব হয় খোলা থেংক ইউ